গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো সদায় লৈ অহাৰ দৰে। আজি জুলাই মাহৰ 29 তাৰিখ আৰু শাওন মাহৰ 12 তাৰিখ বৃহস্পতিবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক, তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটো কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1428 বাজকৰ ৰাতি আৰু 1943 সপ্তাব্দৰ শাওন মাহৰ 12 তাৰিখ আৰু জুলাই মাহৰ 29 তাৰিখ বৃহস্পতিবাৰ। আজি আন্তৰ্জাতিক বাহ্য দিৱস হয় তিথি কৃষ্ণা ষষ্ঠী তিথি। নক্ষত্ৰ উত্তৰ ভাদ্ৰ পদ নক্ষত্ৰ। যোগ সুকমা যোগ কৰণ গড় কৰণ। জন্মৰাশি মীন ৰাশিৰ জন্মৰাশি, আজি সূৰ্য উদয় হ'ব 4:50 আৰু সূৰ্য অস্ত হ'ব 6:07। তেতিয়াহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আহিছোঁ আমি মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ 2 ধৰণৰ চিন্তাই আপোনাৰ মনত আহুকাল সৃষ্টি কৰিব পাৰে। শৰীৰৰ প্ৰতি পাৰিলে আজি আপোনালোকে নজৰ ৰাখিব লাগিব, কাৰণ স্বাস্থ্য হঠাৎ দুৰ্বল হৈ পৰিব পাৰে। প্ৰিয় লোকৰ কোনো কথাত আজি আপোনালোকে সন্তুষ্ট নোহোৱা দেখিবলৈ পোৱা যাব। পিছে অপেক্ষা কৰা যিকোনো কামত আজি আপোনালোকে সফলতা লাভ কৰিব পাৰিব আৰু তাৰ ফলত আজি আপোনালোকৰ পৰিৱেশটো সুখৰ হৈ পৰিব। দাম্পত্য জীৱনত গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। আজি আপোনালোকৰ হঠাৎ বন্ধুবৰ্গৰ বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো ইমান বেয়া দেখিবলৈ পোৱা নাযায়। আৰ্থিক ক্ষেত্ৰত উন্নত ফল দেখিবলৈ পাব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ কৰিব পৰা আজি আপোনালোকক দেখিবলৈ পোৱা যায়। সন্তানৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো ভাল, তথাপিও আজি আপোনালোকৰ সন্তানৰ ইমান বেয়া দেখিবলৈ পোৱা নাযাব। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ গতানুগতিক হিচাপে পাৰ হ'ব। প্ৰেমত আজি আপোনালোকৰ দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। বিদ্যাৰ্থীসকলৰ কাৰণে আজি সুন্দৰ হিচাপে পাৰ হ'ব বা অগ্ৰগতি হিচাপে পাৰ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজি সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ যান বাহন, মাটি বাৰী, সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আজিৰ দিনটো অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। পাবলগীয়া ধন সুন্দৰভাৱে ঘূৰাই পাব। চাকৰিয়ালসকলে সহকৰ্মীৰ লগত সৰু সুৰা কথাতে যাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ নপৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। মনত দৃঢ়তা ৰাখিলে আজি আপোনালোকে যিকোনো কাম কৰি সম্পূৰ্ণ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰো সুন্দৰ হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো নতুনকৈ সেই ব্যৱসায়ত বিনিয়োগ কৰিব বিচাৰিলে সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰতো আগভাগ লৈ চাব পাৰে। ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথা আলোচনা কৰি চাব বিচাৰিলে চাব পাৰিব আৰু নতুনকৈ ঘৰত যদি কিবা সৃষ্টিমূলক কাম আৰম্ভ কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰিব। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলেও দিনটো সুন্দৰভাৱে অতিবাহিত কৰিব পৰা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ আমি বৃষ ৰাশিলৈ। বৃষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মৰ ওপৰত আজি আপোনালোকৰ বিশ্বাস থাকিব। কোনো কাৰণে বিৰক্তিভাৱ আহি পৰিব পাৰে। আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ যেনেকৈ আমদানি হ'ব তেনেকৈ খৰচৰ পৰিমাণো বৃদ্ধি পোৱা দেখিবলৈ পোৱা যায়। সন্তানৰ ভালেই দেখিবলৈ পাব। সন্তানৰ সম্ভৱপৰ কন্যা সন্তান হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত দিনটো গতানুগতিক হিচাপে পাৰ হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকে তৰ্ক বিতৰ্কৰ মাজত লিপ্ত হৈ পৰিবলগীয়া হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো বিনিয়োগ কৰি চাব বিচাৰিলে ব্যৱসায়ত বিনিয়োগ কৰি চাব পাৰিব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সন্তানৰ ভালেই দেখিবলৈ পোৱা যাব। প্ৰেমত আজি আপোনালোকৰ দিনটোৰ আশাবাদী দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলে ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পাব। ভ্ৰমণ কৰিব বিচাৰিলেও আজি আপোনালোকে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো কিছু কষ্টৰ মাজেৰে পাৰ কৰিবলগীয়া হ'ব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। বিদ্যাৰ্থীসকলৰ কাৰণে আজি অলপ মনোযোগ দিয়াটো দৰকাৰ। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পাব।
ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলেও দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আনৰ পৰা পৰামৰ্শ লোৱাটো দৰকাৰ হৈ পৰিব পাৰে। ঘৰুৱা পৰিৱেশত সৰু সুৰা ক্ষেত্ৰতে আজি আপোনালোকৰ আহুকাল সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ মধ্যম প্ৰভাৱ দেখিবলৈ পোৱা যায়। পিতৃ মাতৃ স্বাস্থ্য অনুকূল হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰিলে আজি আপোনালোকৰ দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটো আজি একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায়। আজি আপোনালোকৰ ঘৰত যদি কিবা মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে অনুষ্ঠিত কৰিব পাৰিব আৰু তাৰ ফলত ভাল ফল পোৱাৰো সম্ভাৱনা লাভ কৰিব। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি আজি আপোনালোকৰ নেপাব যদিও ইমান নিশ্চিত নহ'ব। সেইকাৰণে আগৰ পৰাই আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰি ৰখাটো দৰকাৰ হৈ পৰিব পাৰে। ইয়াৰ পিছত আহিছে আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটো সাধাৰণ খংৰাগ দেখিবলৈ পোৱা যাব। কিন্তু এটা কথা মনত ৰাখিবলগীয়া কথা যে উন্নত পৰিৱেশক যে ক্ষতি নকৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব লাগিব। প্ৰেম প্ৰীতিত আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। আৱেগ বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে। খৰচ বাঢ়িব পাৰে। দৰকাৰী কামৰ বাবে কোনোৱে কৰা চেষ্টাত সফলতা লাভ কৰিব। সামৰিকভাৱে আজি আপোনালোকৰ চিন্তাৰ পৰিৱেশ হৈ পৰিব পাৰে। দাম্পত্য জীৱনত দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত পৰিৱেশ দেখিবলৈ পোৱা যাব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো নতুন নতুন সুখবৰ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। সন্তানৰ কাৰণে আজি আপোনালোকৰ সামাজিক ক্ষেত্ৰত সন্মান বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানত দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব। প্ৰেমত আজি আপোনালোকৰ দিনটো সামান্য চিন্তাৰ মাজেৰে পাৰ কৰিবলগীয়া হ'ব পাৰে বা কিছু ক্ষেত্ৰত আজি আপোনালোকৰ প্ৰেমত মধ্যম বুলিও ক'ব পৰা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হ'ব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে সিদ্ধি কৰিব পাৰিব। নতুনকৈ যদি যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আজি আপোনালোকে চেষ্টা কৰি চাব পাৰে বা ঘৰত যদি যিকোনো মূল্যৱান সম্পদ আজি আপোনালোকে ক্ৰয় কৰিব বিচাৰে তেনেহ'লে কৰিব পাৰিব। পাবলগীয়া ধনৰ পৰা বঞ্চিত হ'বলগীয়া হ'ব পাৰে বা যিকোনো আধৰুৱা কাম হোৱাৰ ক্ষেত্ৰত আজি আপোনালোকৰ চিন্তা আহি পৰিব পাৰে। চাকৰিয়ালসকলৰ সহকৰ্মীৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। শত্ৰুৰ পৰাক্ৰম হ্ৰাস পাব। পিতৃ মাতৃ স্বাস্থ্য গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। অতিথি আলহীৰ আগমন হ'ব পাৰে আজি আপোনালোকৰ ঘৰত আৰু সেই আগমনৰ ফলত যাতে কৰ্মক্ষেত্ৰত একো ক্ষতি নহয় তাৰ প্ৰতি আজি আপোনালোকে বিশেষকৈ লক্ষ্য ৰখাটো দৰকাৰ। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলেও আজিৰ দিনটো অনুকূল হিচাপে পাৰ কৰিব পাৰিব। খোৱা বোৱাৰ ক্ষেত্ৰত কিন্তু আজি আপোনালোকে অলপ বিশেষকৈ চকু ৰাখিবলগীয়া হ'ব পাৰে। ইয়াৰ পিছত আহিছে আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ক্ষিপ্ত পৰিৱেশ আৰম্ভণিৰ সম্ভাৱনা হ'লেও পকত হৈ নপৰিব পাৰে। শৰীৰৰ প্ৰতি যত্ন লোৱাটো দৰকাৰ কাৰণ স্বাস্থ্য হঠাৎ দুৰ্বল হৈ পৰিব পাৰে আজি আপোনালোকৰ। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটো গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ পৰা আজি আপোনালোকে উৎসাহিত হোৱা দেখিবলৈ পাব কিন্তু তেওঁলোকৰ ওপৰত আজি আপোনালোকে নিৰ্ভয় নকৰাটোৱেই উচিত। দাম্পত্য জীৱনত দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে ব্যৱসায়ত মনোযোগ দিলে আৰ্থিক ক্ষেত্ৰত লাভৱান হোৱা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটো কৰ্মক্ষেত্ৰত আগ্ৰহভাৱটো বেছিকৈ জাগ্ৰত কৰাটো দৰকাৰ। সন্তানৰ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক কাৰণ সন্তানৰ স্বাস্থ্যৰ দুৰ্বল হৈ পৰাৰ সম্ভাৱনা দেখিবলৈ পাব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও সফলভাৱে পাৰ কৰিবলৈ সক্ষম হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে আজিৰ দিনটো অলপ চাই বুজি কথা বতৰা পাতিবলৈ চেষ্টা কৰাটো উচিত। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে ইমান চিন্তা ল'বলগীয়া কথা নাই।
মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। অতিথি আলহীয়ে আজি আপোনাক কিছু পৰিমাণে ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে বা কোনো অতিথি আলহীৰ লগত আপোনালোকে সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ পৰিবলগীয়া হ'ব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ লৈ চাব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে লৈ চাব পাৰে। পিতৃ মাতৃ স্বাস্থ্য অনুকূল হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটো একেবাৰে বেয়া বুলি ক'ব পৰা নাযায়। শত্ৰুৰ পৰাক্ৰম হ্ৰাস পাব যদিও নিশ্চিত নহ'ব। লগতে চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। আৰু নতুনকৈ আজি আপোনালোকে ঘৰত যদি কিবা শুভ কাম আৰম্ভ কৰিব বিচাৰিছে তেনেহ'লে দুই এবাৰ ভালকৈ চিন্তা ভাৱনা কৰিব আৰু সেই কাম আৰম্ভ কৰাৰ সময়ত অলপ চকু ৰাখিবলৈ চেষ্টা কৰিব। নহ'লে আহুকাল সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ধৈৰ্যৰে প্ৰতিকূল পৰিৱেশৰ লগত নিৰন্তৰ কৰি চলিবলৈ আজি আপোনালোকে চেষ্টা কৰাটো উচিত। বিদ্যাত আজি আপোনালোকৰ বা বিদ্যা লাভৰ ক্ষেত্ৰত আজি আপোনালোকৰ বাধা কম দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পাব। ভ্ৰমণত কষ্ট হ'লেও আজি আপোনালোকৰ লাভ হ'ব পাৰে। পিতৃৰ কথাত আজি আপোনালোকৰ নিৰুৎসাহ দেখিবলৈ পোৱা যাব। শৰীৰ ভালে ৰাখিবলৈ যত্ন কৰক, কাৰণ শৰীৰ ভালে যোৱাটো টান হৈ পৰিব পাৰে। নতুন সংবাদত আজি আপোনালোকে আনন্দিত অনুভৱ কৰা দেখিবলৈ পাব। নাটকৰ লগত জড়িত লোকসকলৰ ধাউতি বৃদ্ধি হ'ব। গাখীৰ ব্যৱসায়ীসকলে আজি অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে সেই ব্যৱসায়ত আজি বিনিয়োগ কৰি চাব বিচাৰিলে সুন্দৰভাৱে বিনিয়োগ কৰি চাব পাৰিব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায়। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি পাব পাৰে। লগতে বিশ্বাসঘাতকতা বন্ধুৱে আজি আপোনাক ঠগ প্ৰবঞ্চনা কৰিবলৈ চেষ্টা কৰিব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে যিকোনো কামত হাত দিলে আজি আপোনালোকে সফলতা পাব। লগতে বিশেষকৈ মহিলাসকলৰ কাৰণে আজিৰ দিনটোৰ বহুত ভাল দেখিবলৈ পোৱা যায়। যিকোনো ক্ষেত্ৰত আগভাগ ল'লে সফলতা লাভ কৰিব আৰু যি কাম কৰোঁ বুলি ভাবিলে আপোনালোকে আজি সেই কাম সম্পূৰ্ণ কৰিব পাৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজি স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰখাটো দৰকাৰ হৈ পৰিব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে কিন্তু কিছু চিন্তাৰ মাজেৰে কটাবলগীয়া হ'ব পাৰে দিনটো। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো বাধা সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। নতুনকৈ যদি যান বাহন ক্ৰয় কৰিব বিচাৰে কৰিব পাৰিব আৰু নতুনকৈ যদি যান বাহন ব্যৱসায়ৰ লগত আপোনালোক জড়িত হৈ আছে তেনেহ'লে তেওঁলোকেও লাভৱান হোৱা দেখিবলৈ পোৱা যাব পাৰে। ৰৈ থকা কাম আজি আপোনালোকৰ হৈ উঠিব। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পাব। সামাজিক ক্ষেত্ৰত খ্যাতি বৃদ্ধি হ'ব। লগতে আজি আপোনালোকৰ মনটো সামান্য আশাবাদী হৈ পৰিব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰি থকা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। কিন্তু নতুনকৈ যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্যত আজি আপোনালোকে নিয়োজিত নোহোৱাটোৱেই মংগল বুলি ক'ব পৰা যায়। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আজি লেনদেনৰ ক্ষেত্ৰত বিশেষ সাৱধানতা অৱলম্বন কৰক, নহ'লে ঠগ প্ৰবঞ্চনাৰ কবলত পৰিবলগীয়া হ'ব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আনৰ কথাত অসন্তুষ্টি প্ৰকাশ দেখিবলৈ পোৱা যাব পাৰে আজি আপোনালোকৰ। শাৰীৰিক ক্ষেত্ৰত বিশেষ দুৰ্বলতা আজি আপোনালোকৰ দেখিবলৈ পোৱা নাযায়। আত্মীয়ৰ সংগলাভ দেখিবলৈ পোৱা যাব। বিদ্যাত বেয়া নহয়, শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। সক্ৰিয় কামত আজি আপোনালোকৰ উন্নতি দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত ফল দেখিবলৈ পোৱা যাব। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ লাভ হ'ব পাৰে। দাম্পত্য জীৱনত আজি আপোনালোকে তৰ্ক বিতৰ্কৰ মাজত লিপ্ত হৈ পৰিবলগীয়া হ'ব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলেও নতুন নতুন সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। সন্তানৰ মধ্যম দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকে আগভাগ লৈ আনন্দিত অনুভৱ কৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পাব। ভ্ৰমণ কৰিব বিচাৰিলে কৰিব পাৰিব, তথাপিও দূৰভ্ৰমণৰ ক্ষেত্ৰত কিন্তু আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে।
নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান তথাপিও নিশ্চিত নহ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে নভবাকৈ কিছু তৰ্ক বিতৰ্কৰ মাজত আজি আপোনালোক সোমাই পৰিবলগীয়া হ'ব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে ইমান বেয়া দেখিবলৈ পোৱা নাযায় যদিও নিশ্চিত আজি আপোনালোক নহ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ৰ প্ৰতি চকু ৰাখিবলগীয়া হ'ব পাৰে বা আৰ্থিক ক্ষেত্ৰত লেনদেনৰ ক্ষেত্ৰতো অকণমান চকু ৰাখিবলগীয়া হ'ব পাৰে। পিতৃৰ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। বিয়া বাৰুৰ ক্ষেত্ৰত ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পাব। খোৱা বোৱাৰ ক্ষেত্ৰত আজি আপোনালোকৰ বিশেষ অসুবিধা দেখিবলৈ পোৱা নাযাব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আনৰ সহায় লোৱাটো দৰকাৰ হৈ পৰিব পাৰে। চাকৰিয়ালসকলৰ কাৰণে আজি সহকৰ্মীৰ লগত থাকোঁতে আজি আপোনালোকৰ সন্মান বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পাব। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। আজি আপোনালোকৰ ঘৰত ক'ৰবাৰ পৰা হঠাৎ অৰ্থ লাভৰ সম্ভাৱনা দেখিবলৈ পাব। তাৰপিছতেই কম বন্ধু বান্ধৱীসকল, আগত যদি কিবা কৰি থৈছিল কাম বা ভাল কাম কৰিলে ভাল ফল লাভ কৰিব আৰু বেয়া কাম কৰিলে আজি আপোনালোকে এটা বেয়া ফল লাভ কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলে স্বাৱলম্বিতা আজি পচন্দ কৰিব, কিন্তু সহজতে তাক উৎসাহিত কৰি তুলিব নোৱাৰিব। বাধ্য হৈ আনৰ প্ৰসংগনীয় কথা পাতিবলগীয়া হ'ব পাৰে আজি আপোনালোকৰ বা আনৰ সহানুভূতিতাৰ কথা বিবেচনা কৰিবলগীয়া হ'ব পাৰে। আৰ্থিক ক্ষেত্ৰত চিন্তিত হৈ পৰিবলগীয়া হ'ব পাৰে। খৰচৰ মাত্ৰা আজি আপোনালোকৰ বৃদ্ধি পাব। পিতৃ মাতৃৰ স্বাস্থ্য অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো সফলভাৱে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত ফল দেখিবলৈ পাব। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকে আগভাগ নোলোৱাটোৱেই মংগল বুলি ক'ব পৰা যায়। যদি ল'বলগীয়া হয় তেনেহ'লে সৰু সুৰা আহুকাল সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ দিনটো ইমান বেয়া দেখিবলৈ পোৱা নাযায় যদিও আজি আপোনালোকে ঘৰুৱা পৰিৱেশত অকণমান চকু ৰখাটোৱেই মংগল বুলি ক'ব পৰা যায়। মাটি বাৰী সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ হ'ব। ৰৈ থকা যিকোনো কাম হোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে চেষ্টা অব্যাহত ৰাখক। নতুনকৈ যান বাহন বা মাটি বাৰী ক্ৰয় কৰাৰ ক্ষেত্ৰত আজিৰ দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ খ্যাতি বৃদ্ধি হ'ব। কোনোবাই যাতে আজি আপোনাক বিপথে পৰিচালিত কৰিবলৈ চেষ্টা নকৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজি কিছু নভবা চিন্তাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে বা কিছু ঘৰুৱা সমস্যাৰ মাজত আজি আপোনালোক সোমাই পৰিবলগীয়া হ'ব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে সফলভাৱে পাৰ হ'ব। আজি আপোনালোকৰ ধৰ্মীয় অনুষ্ঠানত কিছু চিন্তাৰ মাজেৰে পাৰ কৰা দেখিবলৈ পাব। সন্তানক লৈ সামান্য চিন্তা হৈ পৰিব পাৰে আৰু তাৰ ফলত আজি আপোনালোকৰ মনটো গধুৰ হৈ পৰাও সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। আনক সহায় কৰি সন্তুষ্ট লাভ কৰিব পাৰিব আজি আপোনালোকে। আৰু তাৰ লগে লগে কম বন্ধু বান্ধৱীসকল, গাখীৰ ব্যৱসায়ীসকলে আজি অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলে আজি সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ বা কিছু ক্ষেত্ৰত আজি আপোনালোকে ক্ষতি হোৱাৰ আশংকা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কেতু, মংগল, শুক্ৰ, ৰবি যাৰ জীৱনত শুভ তেওঁলোকৰ কাৰণে আজিৰ দিনটোৰ আহুকাল বেছি দেখিবলৈ পোৱা নাযাব। কিন্তু সামগ্ৰিক দৃষ্টিত চাবলৈ গ'লে আহুকাল সামান্য হ'লেও আজি আপোনালোকৰ থাকিব। শৰীৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিদ্যাটো আজি আপোনালোকৰ মধ্যম হিচাপে পাৰ হ'ব। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা আজি আপোনালোকৰ বৃদ্ধি পাব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰত কিন্তু উন্নত ফল দেখিবলৈ সক্ষম হ'ব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযাব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজি আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যায় আৰু ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। ভ্ৰমণৰ ক্ষেত্ৰত কিন্তু আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰিব লাগিব বা ভ্ৰমণ আজি আপোনালোকৰ ৰদ হৈ পৰিব পাৰে। ধৰ্মীয় অনুষ্ঠানত আগভাগ লোৱাৰ আগতেই আজি আপোনালোকে অলপ
সাৱধানতা অৱলম্বন হোৱাটো দৰকাৰ হৈ পৰিব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে পাব পাৰে কৰ্মৰ সন্ধান। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পাব। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব। নতুনকৈ যদি যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আজি আপোনালোকে সুন্দৰভাৱে যান বাহন ক্ৰয় কৰিব পাৰিব। চাকৰিয়ালসকলৰ কাৰণে পদোন্নতিৰ সম্ভাৱনা লাভ কৰিব। সত্যৰ পৰাক্ৰম বৃদ্ধি পাব বা গোপন সত্যুৱে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। পিতৃ মাতৃৰ স্বাস্থ্য অনুকূল হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ ভবা ধৰণে উন্নত ফল লাভ কৰিব নোৱাৰিব পাৰে। ঘৰুৱা পৰিৱেশত আজি সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হ'ব। ইয়াৰ পিছত আহিছোঁ আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ দৰিদ্ৰ নাৰায়ণৰ প্ৰতি চিন্তা থাকিলেও কিন্তু সন্দেহ মনত লাগি থাকিব পাৰে। দাম্পত্য সন্তান আদিৰ কাৰণে আজিৰ দিনটোৰ মধ্যম প্ৰভাৱ দেখিবলৈ পোৱা যায়। অৰ্থলাভ হ'ব পাৰে আজি আপোনালোকৰ হঠাৎ কৰবাৰ পৰা। স্বাৰ্থৰ বাহিৰেও আজি আপোনালোকে কাম কৰি চাবলৈ চেষ্টা কৰক। নিশ্চয় সফলতা পাব আৰু সামাজিক ক্ষেত্ৰত সন্মান অৰ্জন কৰিবলৈ সক্ষম হ'ব। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পৰা আজি আপোনালোকৰ দেখিবলৈ পোৱা যায় আৰু কিছু ক্ষেত্ৰত দাম্পত্য জীৱন মধ্যম হিচাপে পাৰ হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আগ্ৰহ বৃদ্ধি পাব পাৰে। সন্তানৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকে আগভাগ লৈ আনন্দিত অনুভৱ কৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হ'ব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ আজি আগ্ৰহ মনোযোগ বা আগ্ৰহ ভাৱটো বেছিকৈ দিয়াটো দৰকাৰ আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পাব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো গতানুগতিক হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনাৰ ক্ষেত্ৰত বাধা সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। আজি নতুনকৈ যান বাহন ক্ৰয় কৰাৰ কথা আজি আপোনালোকে চিন্তা কৰি চাব পাৰে। পাবলগীয়া ধন পোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে আনৰ সহায় ল'বলগীয়া হ'ব পাৰে। চাকৰিয়ালসকলে উচ্চপদস্থ বিষয়াৰ পৰা আজি আপোনালোকে পুৰস্কৃত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। সামাজিক ক্ষেত্ৰতো আজি আপোনালোকৰ সন্মান অৰ্জন কৰিবলৈ সক্ষম হ'ব আৰু নিজৰ কৃতজ্ঞ দেখুৱাব আজি আপোনালোকে পাৰিব। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰিব বিচাৰিলে কৰিব পাৰিব আৰু নতুনকৈ যদি যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত হ'ব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে জড়িত হ'ব পাৰিব। পিতৃ মাতৃৰ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হ'ব। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। মাটি বাৰী সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আজিৰ দিনটো সাৱধানতা অৱলম্বন কৰিলে পিছলৈ একো সমস্যা নোহোৱা দেখিবলৈ পোৱা যাব পাৰে। আনৰ কথাৰ মতে আজি আপোনালোকে চলিলে কিছু ক্ষেত্ৰত আজি আপোনালোকে লাভৱান হোৱাও দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ মধ্যম হ'লেও সাৱধানে চলা ফিৰা কৰিবলৈ চেষ্টা কৰাটো উচিত। খৰচ পাতিৰ লগত কোনোৱে বাৰে বাৰে মনত দুখ পাব পাৰে বা কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ সময় অপব্যয় হ'ব পাৰে। বিদ্যাত জটিলতা নাপাব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ অযথা চিন্তাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। দাম্পত্য জীৱনত দিনটো সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকে আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। নতুনকৈ যদি ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰে তেনেহ'লে আজিৰ দিনটো আপোনালোকে আৰম্ভ কৰিব পাৰিব আৰু আৰম্ভ কৰাৰ সময়সীমা বুলি ক'বলৈ হ'লে 11 বজাৰ পিছত কৰাটো উচিত বা ৰাতিপুৱা 11 বজাৰ পিছত সেই সময়সীমাৰ ভিতৰত আপোনালোকে নতুনকৈ ব্যৱসায় আৰম্ভ কৰাটো উচিত। সন্তানক লৈ আজি আপোনালোকে আনন্দিত অনুভৱ কৰিব। ধৰ্মীয় অনুষ্ঠানত দিনটো শুভ হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব।
ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰক বা বেলেগৰ কথাৰ মতে আজি আপোনালোকে চলা ফেৰা নকৰিব, কাৰণ আজি আপোনালোকে বেলেগৰ কথাৰ মতে যদি আজি আপোনালোকে যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে কিছু ক্ষেত্ৰত আজি আপোনালোক লোকচানৰ সন্মুখীন হোৱাৰো সম্ভাৱনা দেখিবলৈ পাব। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায়। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি পাব পাৰে বা গোপন শত্ৰুৱে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হ'ব। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ লৈ চাব পাৰে বা ঘৰত কাৰোবাৰ বিবাহৰ কথাও আলোচনা কৰি চাব পাৰে। শৰীৰৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক, কাৰণ হঠাৎ স্বাস্থ্য আপোনালোকৰ আজি দুৰ্বল হৈ পৰিব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে আজি আপোনালোকৰ পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। সামাজিক ক্ষেত্ৰত আনক সহায় কৰি আজি আপোনালোকৰ দিনটো অনুকূল হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব। ৰাজহুৱা কামৰ বাবে কিছু দায়িত্বৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে আজি আপোনালোক। ইয়াৰ পিছত আহিছোঁ আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ইচ্ছাকৃত কথাত কিছু বাধা আহি পৰিব পাৰে, শৰীৰো অথন্তৰ হৈ পৰিব পাৰে। সেইকাৰণে শৰীৰৰ প্ৰতি আজি আপোনালোকে বিশেষকৈ চকু ৰাখিবলৈ চেষ্টা কৰক। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ বেয়া দেখিবলৈ পোৱা নাযায় আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত ফল লাভৰ সম্ভাৱনা দেখিবলৈ পাব। নতুন চিন্তাত আজি আপোনালোকে উৎসাহিত হ'ব, কিন্তু দাম্পত্য জীৱনত তৰ্ক বিতৰ্কৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ বন্ধুৰ সংখ্যা বৃদ্ধি হ'ব আৰু সেই বন্ধুৱে আজি আপোনাক সহায় সহযোগিতাও কৰিব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পাব। সন্তানক লৈ আজি আপোনালোকে আনন্দিত অনুভৱ কৰিবলৈ সক্ষম হ'ব। খেল ধেমালি কৰা লোকসকলে কিন্তু স্বাস্থ্যৰ প্ৰতি চকু ৰাখিবলগীয়া হ'ব পাৰে। ভ্ৰমণ কৰিব বিচাৰিলে কৰিব পাৰিব সুন্দৰভাৱে আৰু আজি আপোনালোকৰ ভ্ৰমণৰ ফলত হ'ব পাৰে দ্ৰব্য লাভ। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো দুই এটা কথাতে যাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ নপৰে চুবুৰীয়াৰ লগত তাৰ প্ৰতি লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক। তাৰপিছতেই কম বন্ধু বান্ধৱীসকল, নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ পাব পাৰে কৰ্মৰ সন্ধান। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু নতুনকৈ যদি ৰাজনৈতিক ক্ষেত্ৰৰ লগত আজি আপোনালোক জড়িত হ'ব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে জড়িত হ'ব পাৰিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পাব। নতুনকৈ যান বাহন ক্ৰয় কৰিব বিচাৰিলে কৰিব পাৰিব আৰু নতুনকৈ যদি যান বাহন ব্যৱসায়ৰ লগত জড়িত হ'ব বিচাৰে তেনেহ'লে আজি আপোনালোকে জড়িত নোহোৱাটোৱেই ভাল, কাৰণ কিছু ক্ষেত্ৰত আজি আপোনালোকৰ বাধা দেখিবলৈ পোৱা যাব পাৰে। মাংগলিক অনুষ্ঠানত যোগদান কৰাৰ সম্ভাৱনা দেখিবলৈ পাব। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ অৰ্থ ব্যয় সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। শত্ৰুৰ পৰাক্ৰম হ্ৰাস পাব। পিতৃ মাতৃৰ স্বাস্থ্যৰ কথা ক'বলৈ হ'লে পিতৃৰ স্বাস্থ্য আৰোগ্য লাভ দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো উৎসাহ লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ লৈ আনন্দিত অনুভৱ কৰিব। ঘৰুৱা পৰিৱেশৰ প্ৰতি অকণমান লক্ষ্য ৰাখি আজি আপোনালোকে যিকোনো কাম কৰাৰ আগতে এবাৰ ভালদৰে চাই বুজি বা ভালদৰে আলোচনা কৰি লোৱাটো দৰকাৰ। ইয়াৰ পিছতেই কম বন্ধু বান্ধৱীসকল, শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পাব। ইয়াৰ পিছত আহিছোঁ আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটো খং ৰাগ বৃদ্ধি পাব পাৰে। শৰীৰৰ উত্তাপ বৃদ্ধি পালেও ভয়ৰ ইমান কাৰণ নাই বুলি ক'ব পৰা যায়। অৱশ্যে প্ৰাপ্যধন পোৱাৰ সম্ভাৱনা আজি আপোনালোকৰ থাকিব। বিদ্যাত মধ্যম দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব। ঘৰুৱা পৰিৱেশো মধ্যম হিচাপে পাৰ হ'ব। ভ্ৰমণত সাৱধান হ'লে ভয় কম হ'ব। বিশেষকৈ দুৰ্ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। প্ৰশাসনিক বিষয়াসকলৰ স্থান পৰিৱৰ্তন ঘটিব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আজিৰ দিনটো অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। ঘৰুৱা পৰিৱেশত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পাব। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকে আগভাগ লৈ চাব পাৰে। আগতেই যদি কাৰোবাৰ বিয়া বাৰুৰ কথা আলোচনা কৰি থৈছিল তেনেহ'লে আজি আপোনালোকে সাজু হোৱাটো উচিত বুলি ক'ব পৰা যায়। নিবনুৱাসকলৰ সমস্যা কিছু পৰিমাণে পাতলিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰখাটো দৰকাৰ।
পিতৃ মাতৃ স্বাস্থ্য গতানুগতিক হিচাপে পাৰ হ'ব, মনটো সামান্য চঞ্চল হৈ পৰিব পাৰে কিছু কিছু ক্ষেত্ৰত আজি আপোনালোকৰ। সত্তৰ পৰাক্ৰম হ্ৰাস পাব, চাকৰিয়ালসকলৰ কাৰণে পদোন্নতিৰ সম্ভাৱনা লাভৰো সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পাব, নতুনকৈ যদি যান বাহন ক্ৰয় কৰিব বিচাৰে কৰিব পাৰিব, আৰু যান বাহন যদি আজি আপোনালোকে বা ঘৰত যদি কিবা মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে আজি আপোনালোকে সেই মূল্যৱান সম্পদ ক্ৰয় কৰিব পাৰিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত গুৰুস্থানীয় ব্যক্তিয়ে আজি আপোনাক সহায় সহযোগিতা কৰিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজি অনুকূল পৰিৱেশ দেখিবলৈ পাব, শৰীৰৰ প্ৰতি পাৰিলে চকু ৰাখিবলৈ চেষ্টা কৰক, কাৰণ স্বাস্থ্যৰ হঠাৎ দুৰ্বল হৈ পৰাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে কিছু সমস্যাৰ সমাধান হৈ পৰা দেখিবলৈ পাব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজি আগ্ৰহ বৃদ্ধি পাব। ধৰ্মীয় অনুষ্ঠানত যোগদান কৰিব বিচাৰিলে কৰিব পাৰিব, আৰু কৰিব নিবিচাৰিলেও আজি আপোনালোকৰ ইমান অসুবিধা দেখিবলৈ পোৱা নাযায়। নাটকৰ লগত জড়িত লোকসকলৰ কৰ্মৰ প্ৰতি ধাউতি বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে। যিকোনো কাম যদি আজি আপোনালোকে হাতত লয়, সেই কামটো সম্পূৰ্ণ নোহোৱালৈকে আজি সেই কামটোৰ পৰা আঁতহি নহাটো উচিত বুলি ক'ব পৰা যায়। সুন্দৰভাৱে বুজি পালে আজিৰ দিনটোৰ ৰাশিফল শিতানটো। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।